Hello everyone and welcome back to my YouTube channel. Namaskar, moi Deepika aru apnar hokoluke swagatam janaisu mor YouTube channel loi. Aru etia ami bazar le jabole ulaisu mane bihu bazar koribole. Moi ekun ekunu baro moi online e sob order disu aru ejoni mor ba hoy tai ready hoy ase. Tai Morigaon thake hostelot ahile baro bihu karone. Aru etia ma moi bhaiti aru sumu mane ba jam bazar koribole bihu. Parcel এটা আহি পাইছে হি ম ভাত খাই থাকোতে আহি পালে হি ম ভাবিলু আপোনালোকৰ লগত শেয়ার কৰি দম পার্সেলটো কেনেকুৱা নো আহিছে মই এতিয়া চাম এটো আহিছে মই পার্সেল ম নিছৰ অৰ্ডাৰ দিছিলু টপ এটা চাও কেনেকুৱা নো আহিছে ভাল আহিলে হল আৰু হোৱাইট কালৰ দিছিলু ini normal top aru ini usaha kerja lagi nggak boleh usaha kerja mana mau besi bag simple top bilang ke pinggul kapur itu hat dighol lagi aja mana mau hat cuti di silo ini mana mau ikutnya bu ভাল লাগিছে লৈটো পিন্ধিলে ভাল লাগিব আমি এটা ওলালো বিশালৰ পৰা মাহঁতে কথা পাতি আছে ওলাই নাই এইকাল বজাৰ এতিয়া মই ধৰিছোঁ তাৰপিছত যাম আকৌ এতিয়া বিশালৰ পৰা ওলাই এতিয়া সব বজাৰলৈ যাম টাউনলৈ তাৰপিছত তাত বজাৰ কৰিম এতিয়া আমি গৈ আছো টাউনলে খোজকাঢ়ি খোজকাঢ়ি কৈছে চাইকেল চব বজাৰত কিনিম আপোনালোকক দেখাম বাৰু চব বজাৰ এখন মই এদিন দেখাইছিলো হলো চাম এই কিবা জিনিস কিনিব নেকি কিবা কিবি কিনিব মই বস্তুবিলাক ঘৰত গৈ দেখাম বাৰু ভালকৈ আমাৰ বজাৰ কৰা হৈ গ'ল এতিয়া মেলালৈ গৈ আছো আমি হেমবৰুৱা ভৱনৰ ওচৰত এখন মেলা বহিছে বোলে তালৈকে যাওঁ আমি এতিয়া আহিছোঁ স্প্ৰিং ভেলিত চাহ খাবলৈ মা গৈছে অৰ্ডাৰ দিবলৈ আৰু চুমু গুচি গ'ল তাই চিনেমা হলত গৈছে আৰ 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 চাবলৈ কিবা লাল চিনেমা চোৱা কথা আছিলে তাই তাতে গ'ল এতিয়া আমি বজাৰ কৰা হ'ল বাৰু এতিয়া আহিছোঁ কিবা এটা খাবলৈ গুচিছোঁ বৰষুণ দিলে গোটেই তিতিলো তাৰপিছত সেইকাৰণে ভিডিঅ' কৰা নহ'ল তাৰপিছত এতিয়া পালোহি বাৰু মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কি কি কিনিলোঁ দেখাইছোঁ কি কি কিনিলোঁ কিনিলোঁ মানে মই একো কিনা নাই বাৰু তো বিহুতেই কিনিছে মই বিহুৰ কাৰণে অনলাইনেই দিছিলোঁ অৰ্ডাৰটো আৰু সুমুৱে আজি নাপালেই জিন্স বিচাৰি গৈছিলে নাপালেই বিচাৰি তাই চাগে অনলাইনে কিনিব বা কি কৰে আৰু তাই মানে হোষ্টেলত থাকেতো তাই মানে ইমান শ্বপিং কৰা নহয় সেইকাৰণে তাইয়ে বেছিভাগ বস্তু কিনিছে ইয়াৰ পৰা লৈ যাব শ্বপিং কৰি তাত দিগদাৰো হয় অলপ চিম্পল চিম্পল কিনিছে এইটো এটা টি শ্বাৰ্ট তাৰপিছত এইটো বিশালৰ পৰা কিনা এইটো এটা কিনিছে টি শ্বাৰ্ট মই একোৱেই কিনা নাই বা আজি বা মই একোৱেই নিকিনিছোঁ এইটো ভালেই লাগিছে এইটো এটা টি শ্বাৰ্ট চিম্পল আৰু ঘৰত পিন্ধিবলৈ তাৰপিছতকে আৰু ঘৰত পিন্ধা পেণ্ট কিনিছিলে তাইৰে চব বজাৰ দেখোঁ ইয়াৰ লেগিংছ কিনিছে কুৰ্তিৰ লগত এইটো লৈছে ভাইটিয়ে
ভাইটিও বিহু কাপোৰ আগতেই ললে আজি জানি কেনে কিনছে এনে কিনছে আৰু এইটো চেণ্ডেল আৰু অ মায়ে কিনিছে এখন গামোচা এখন দেখিবানে আয়া ব্লাউজ পেটিকোট কিবা কিবি কিনিছে আৰু কাপোৰ এযোৰ কিনিছে এযোৰ কিনিলে কাপোৰ আকৌ কিনিছে আজি ভাল দেখি কাপোৰযোৰ ভাল হৈছে বাৰু বহুত পচন্দ হৈছে ভালকৈ দেখাই আছে এইযোৰ কাপোৰযোৰ লাইট পিংক কালাৰ আৰু কি কিনিছে এইটো কিবা অ এয়া ব্লাউজ মায়ে ব্লাউজ কিনিছে এইটো মেক্সি এইটো এটা ঘৰত পিন্ধা মেক্সি সাবুন বুক এই দুটা মোৰ কাৰণে মই একোৱেই কিনা নাই মই অকল মই যদি ক'বলৈ যাওঁ মই যদি ক'বলৈ যাওঁ অকল এইখন বোলে আইনা এখন কিনিছোঁ মোক লাগে কেতিয়াবা এইযোৰ মেলা গৈছিলোঁ যে মেলাত এইযোৰ কিনিলোঁ মই আৰু এটা ৰিংটো ভাল লাগিছে বাৰু মোৰ এইটো ডায়মণ্ডৰ নহয় আকৌ দেই এইটো 20 টকীয়া ৰিং এইযোৰ মায়ে কিনিছে খালী আৰু এইটো বেগ এটা কিনিছে বেগ বাৰু বজাৰ চবৰ বজাৰ চবৰ যাবলৈ এয়াই আমাৰ বজাৰ ইমানতে কাইলৈ চাগে আকৌ যাব লাগিব কাৰণ চুমুৱে বিহুৰ কাৰণে একোৱেই নাপালে কিনিবলৈ অ' তোৰ জোতাযোৰ দেখা আকৌ ভাইটিয়ে জোতা এযোৰ কিনিছে এযোৰ দেখুৱাই নাই চাওঁ সেই ভালকৈ দেখা এনেকৈ দেখাই নেকি ভাল লাগিছে ভালকৈ দেখা এইযোৰ জোতা ভাইটি আৰু ইটো ইপাতটো দেখা দুপাত দেখা আকৌ এইযোৰ ভাইটিয়ে কিনিছে জোতা ভাল লাগিছে বাৰু জোতাযোৰ সেয়া আৰু মই একোৱেই কিনা নাই মই একোৱেই নিকিনিলোঁ হেল্ল' এভৰিৱান এতিয়া মই ভিডিঅ' এটা শ্বুট কৰিবলৈ লৈছোঁ অলপমান মেকআপ চেকআপ কৰি লৈছোঁ কেনেকুৱা লাগিছে বাৰু মোৰ আই শ্বেডোটো নিজে কৰিছোঁ আৰু বতৰটো আজি এনেকুৱা মানে এইকেইদিন আমাৰ ইয়াতে বৰষুণেই দি আছে চাওকচোন মই দেখাইছোঁ বাৰু ৰাতিয়ে দিনে পূৰা বৰষুণ ৰাতিয়ে দিনে খালী বৰষুণেই দি থাকে দিয়ে আৰু এৰে কি যে হ'ব বিহুটো এনেকৈয়ে যাব নেকি বৰষুণেৰে ঠিক নাই খোৱা গাজনি ঢেৰকণিও মাৰিছে এতিয়া ৰেডি হৈছোঁ ভিডিঅ' এটা শ্বুট কৰিবলৈ আপোনালোকে সোনকালে পাব আৰু ভিডিঅ'টো এটা হল ভিডিঅ' বনাই আছোঁ মই মানে বনাবলৈ লৈছোঁ আৰু আজি ব্লগটো মই ভাবিছোঁ ইমানতে শেষ কৰোঁ যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে প্লিজ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে মোৰ ইনষ্টাটো ফ'ল' কৰিব পাৰে এইটো হৈছে মোৰ ইনষ্টা আইডি তেনেহ'লে আজিলৈ আহিছোঁ আৰু এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক মই লগ পাইছোঁ তেনেহ'লে বাই বাই